Pita Putra, Agbohise, SBI Life, SINTHAL Confidence Plus, Aru, Aviva Life Insurance. Deotar is a regular bazaar, Bostobur Koloja. Man who tried to Gorkon Legunane? Taketo. More monotuke, Kata Prosno. Deotar Bazar Bukuri Diekak. Hajia Hokro. Put him more. Kill. Tolmurgo Takelama Kundrubuzim. Hondia Corolo in Montron. Nay, more hisap, Poricot Corribo. Kundrubuzim Moy. তুমি এবোৰ কি কথা কবলৈ আহিছা তোমাৰ এই ঘৰখনৰ প্ৰতি অকল দায়িত্ববোধ আৰু সন্মান নাই কাৰণে তুমি এনেকুৱা কথা ক'ব পাৰিছা মা এতিয়া এইখনে মোৰ ঘৰ জিয়াই থাকিলেও ইয়াতে জিয়াই থাকিম মৰিলেও ইয়াতে মৰিম গটিকে এইখন ঘৰৰ মান সন্মানৰ ওপৰত যদি কিবা প্ৰশ্ন উঠে মই মাত মাতিমে তুমি মোক কেনেকুৱা ধৰণৰ কথা এখা সুধিছা এবাৰ ভাবি চাইছানে মা মই কেৱল জানিব বিচাৰিছো যে মিনতি দাখৰ পৰিয়ালৰ লগত আমাৰ কিবা পুৰণা সম্পৰ্ক আছে নেকি যেটো কাৰণত দেউতাই সদায় মিনতি দাখক সহায় কৰি আহিছে মোৰ বিশ্বাস নহয় দেউতাই তেওঁলোকক সহায় কৰিছে কি গৰজন মানুহটো এটো কাম কৰিব মা আপোনাক মই কিমানবাৰ কম যে দেউতাই মিনতি দাখক সকলো ধৰণৰে সহায় কৰি আহিছে আপোনাৰ লৰাই এটো কথা খুটিবলৈ লাজ কৰে সেই কাৰণে মই খুটিছো আৰু মা মইও জানিব বিচাৰিছো যে মিনতি দাখৰ পৰিয়ালৰ লগত আমাৰ সম্পৰ্ক কি মোক কি খুধি আছে কি খুধিব লগা আছে দেউতাৰ গৈ খুধি আহাগে মা শুনকচোন হসাই হক বা মিছাই হক মানুহে মিনতি দাখৰ কথা খুব বেয়াকৈ আলোচনা কৰিছে আৰু হেতু মই নিজেও শুনিছো আৰু দেউতাই সেইগৰাকী মানুহকে সহায় কৰি আছে কাইলে যদি মানুহে দেউতাক কিবা এটা কয় গটিকে কোনোবাই আমাক আঙুলি টোৱাৰ আগতে আমি নিজে সচেতন হৈ থকাটো ভাল বাহিৰৰ মানুহে কিবা কোৱাৰ আগতে ঘৰখনৰ মানুহজনী হয় তুমি দেখোন সহৰৰ কথা আলোচনা কৰিবলৈ আৰম্ভ কৰিলা মা আপুনি ভুলকৈ বুজিছে মই একো ভুলকৈ বুজা নাই মোৰ মানুহটোৰ ওপৰত মোৰ বিশ্বাস আছে আৰু খবৰদাৰ বুৱাৰী এইখন ঘৰৰ আজিলৈকে একো বদনাম নাই বিন্দু মাত্ৰ কলংক নাই আৰু তুমিও এই ঘৰখনৰ বদনাম কৰিবলৈ চেষ্টা নকৰিবা হ'ব মা মই আৰু এবোৰ কথাত মাথা মাৰি নাথাকো ভাবিছিলো এবোৰ সমস্যা সন্মুখীন হোৱাৰ আগতে সমাধা কৰো কিন্তু আপুনি মোক বাৰে বাৰে মনত পেলাই দিয়ে যে মই এইখন ঘৰৰ আপোন নহয় মই আনৰ জীয়াৰী ইমান হাহটাই মোৰ মানুহটোৰ বদনাম কৰিবলৈ আহে বাই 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 কাক চাইছা কি খুৰ নাই এনে একছনে কিন্তু মই জানো তুমি কাক চাইছা হেগৰাকী বৰ বিখ্যাত মানুহ গিয়েকৰ মূৰটো খালে এতিয়া আকৌ আনৰ সংসাৰ ভাঙিব ওলাইছে কাৰ সংসাৰ তোমালোকৰ কিখুৰ এতিয়াও বিশেষ একো হোৱা নাই তুমি মাত্ৰ দেউতাৰাক কন্ট্ৰোল কৰা মানে আপুনি কি কন্ট্ৰোল কৰাৰ কথা কৈছে মানুহজনী ঘৰলৈ হদায় আহাটো বন্ধ কৰা আৰু বজাৰ সমাৰ কৰি দিয়াটো বন্ধ কৰিব দিয়া কাৰ মুখত কিমান হুপা দিবা দুদিন পিছতটো কথাবোৰ একেবাৰে ৰৌজাল বৌজাল হ'ব কিছুমানেতো কোৱা কৰি আৰম্ভ কৰিছে এ নকওঁ দিয়া মোৰ লাজে লাগিছে যাওঁ দিয়া অ নিখা হাৰিছা Oh, Deuta. কি হল তুমি কেদিনমান মোক ভালকে মাতবুল কৰা নাই যে কোটা মই দেখোন আগৰ দৰে আপোনাৰ লগত কথা পাতি আছো নহয় নহয় তোমাৰ কিবা এটা হৈছে কি হৈছে কোৱাচোন নিহা বাহাচোন বাহ বহুত দিন একেলগে কথাই পতা নাই বাহ বহা এটা কথা তোমার শাহুয়ের চিন্তাধাৰাবোৰ পুৰণি কলিয়া যেটো কথা লাগে মানে সেইটোতে লাগি থাকে বুঝা নাই যাৰ কাৰণে চাগে তুমি অলপ কষ্ট পাইছা মই মাক ভালদৰে বুজি পাওঁ দেউতা বুজি পাইছা যদি ঠিকে আছে আসলে কি জানা মানুহজনী অন্তৰৰ পৰা বেয়া নহয় নহয় বুঝা এই মোৰ লগতো আগৰ সমস্যাত বৰ কষ্ট পালে নহয় তথাপি আজিলৈকে মোক কোনোদিন একোৱে কোৱা নাছিল কোনো আপত্তিও কৰা নাছিল তুমি এতিয়া মাস্টাৰ ডিগ্ৰি কথাটো কি কৰিবা সময় নাপাওঁ দেখোন দেউতা কেতিয়া পঢ়িম কেতিয়া পৰীক্ষা দিম তাৰ মাজতে সময় উলিয়াব লাগিব মানুহৰ জীৱনত আটাইতকৈ মূল্যৱান বস্তুটো কি জানা সময় প্ৰত্যেকটো কামৰে এটা সময় থাকে অৱশ্যে পঢ়াৰ ক্ষেত্ৰত সেইটো প্ৰযোজ্য নহয় দেই মোৰ মাজে মাজে কি ভাবে জানা কি ভাবে জজাতিৰ নিচিনাকৈ মোৰ বৃদ্ধকালটো কোনোবাই ডেকাই লৈ তেওঁ ডেকাকালটো যদি কিছুদিনৰ বাবে মোক দিলেহেঁতেন কি জানা নিশা মোৰ আকৌ ডেকা হ'বলৈ মন যায় কাৰণ মানুহৰ জীৱনত ডেকাকালটোৱে হৈছে আটাইতকৈ সুন্দৰ সময় মানুহৰ যিমান হেঁপাহ আছে যিমান আশা আছে ডেকাকালটোৱে পূৰ্ণ কৰিব লাগে যি কৰিবলৈ মন যলৈকে যাবলৈ মন এইবোৰ সব ডেকাকালতে কৰি থব লাগে নিশা ৰাণীশা দেউতা কি হ'ল একো নাই দেউতা সেইকাৰণে মই তোমাক কৈছোঁ সময় থাকোঁতে মাষ্টাৰ ডিগ্ৰীটো কমপ্লিট কৰি লোৱা বুজিলা কি হ'ল এইজনেও মানে নিশা তুমি অবু বহাচোন মই ইয়াত বহিবলৈ অহা নাই মই কিছুমান কথা শুনিছোঁ কথাবোৰ সঁচা হয়নে নহয় তাৰ প্ৰমাণৰ কাৰণে আহিছোঁ কি কথা দেউতা ইয়ালৈ ৰেগুলাৰ আহে আহে এই ঘৰখনৰ সমস্ত খৰচ বজাৰ সমাৰ সকলো দেউতাই কৰে কৰে ৰঞ্জিতৰ 1 লাখ টকাৰ ধাৰ আপোনাৰ হৈ দেউতাই মাৰিছে মাৰিছে মোৰ ছোৱালীজনীৰ পঢ়ুৱাৰ খৰচ তাই টিউশ্যন আৰ্টৰ স্কুল কিতাপ পত্ৰ ইউনিফৰ্ম সকলোবোৰ খৰচ খুৰাই বহন কৰি আহিছে আৰু কিবা জানিব বিচাৰা আৰু এটা কথা জানিবৰ মন আছিল যদি আপুনি ক'ব পাৰে কি কোৱা এই সমস্ত কৰাৰ বিনিময়ত দেউতাই কি পায় দিনে মোৰ চোতালত ভৰি নিদিব ওলাই যাও বৰ হতিহাধে ওলাইছা তোমাৰ কাৰণে যে কিকুৰাৰ ঘৰখন ভাঙিবা ওলাইছা তুমি গম নোপোৱা হ'বলা আমি সোৰাই দিবলৈ আহিলে বেয়া হয় নিজে যে কিমান লেটিপেটি কৰি আছে মানুহে গম নাপায় হবলা মোৰ ফনিয়া দিম দেই দিয়াছ ৰবা এটু ভালকে বান্ধিল এতিয়া টুপিটো পিন্ধিলোৱা বাবা ধুনু ধুনু পুতলা কোনে দিলে দেউতাই হয় নেকি চাও চাও মোৰ পুতলা জনী খিলা হাসুন এফালা কি হল আজি স্কুল নগলা যে নাই নগলো ককা কিয় গাবে নেকি নহয় দেউতাই যাবলে মানা করিলে হয় নেকি কিয় দেউতাই হেনু আজি মামাহতৰ ঘৰত থৈ আহিব মা আৰু মোক বা মামাহতৰ ঘৰলে যাবা দেখিছা দেউতাটো দুষ্ট মোক কোৱাই নাই এতিয়া লাগে অ মামাহতৰ ঘৰ আইতা গা বেয়া নেকি নহয় ককা দেউতাই কালি ৰাতি মাক কৈ থকা শুনিছিলো মামাহতৰ ঘৰৰ ওচৰত থকা স্কুলখনত মোক হেনু নাম লগাই দিব আচ্ছা কি অ ককা আমি ইয়াৰ পৰা হেনু একেবাৰেই যাম কি মিনতি মানুহ অলপ সংযমী হ'ব লাগে আৰু সাব লাগে যে নিজৰ স্বাৰ্থৰ পূৰণৰ বাবে আনৰ কোনো হানি বিঘিনি নহয় আপুনি কি কব খুজিছে মই একো বুজা নাই কিনো নবুজা ভাউজুৰি থাকা হে তোমাৰ কাৰণে যে সুখৰ সংসাৰ এখন ভাঙিব ওলাইছে তুমি নাজানা কি মই কাৰ সংসাৰ ভাঙিবলৈ ওলাইছো তুমিও যে আৰু ডেকা লয়া এটা হাত কৰিব নোৱাৰিলা প্ৰয়োজন হলে তুমি এতিয়াও সংসাৰ কৰিব পাৰা তুমিতো এতিয়া গাভৰু হৈয়ে আছা গটিকে আপুনি লাগবা নোহাকৈ এবোৰ কি কথা কৈছে মই একো বুজা নাই হে বুঢ়াটো কিয় ইমান চল দিছা তেওঁ পুতেক বুৱাৰীয়েক আৰু নাতিনীয়েক আছে নহয় ঘৰত আপুনি কাৰ কথা কৈছে মই বুজি পাইছো কিন্তু তেওঁ মোৰ বাবে ভগৱান মোৰ দেউতা এই মানুহক কবলে হেবো হয়ে দিয়াছুন তোমাৰ পৰা একো নাপালে হে বুহাটোৱে এনে সময় নষ্ট কৰে নে চি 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 কি কথাবোৰ কৈছে আপুনি আপোনাৰ প্ৰতি মই ঘিণ লাগিছে ভালে ভালে কৈছো উঠক আপুনি উঠক বুলিছ নহয় মোৰ ঘৰত বহি আপুনি পুৰি বদনাম গাইছে ওলাই যাওক আপুনি ইয়াৰ পৰা আৰু কোনো দিনে মোৰ সুতালত ভৰি নি দিব ওলাই যাওক বৰ হতিহাতে ওলাইছা তোমাৰ কাৰণে যে কিকুৰা ঘৰখন ভাঙিব ওলাইছা তুমি গম নোপোৱা হ'বলা আমি হোৰাই দিবলৈ আহিলে বেয়া হয় নিজে যে কিমান লেটিপেটি কৰি আছা মানুহে গম নাপায় হ'বলা ভালে ভালে কৈছো ইয়াৰ পৰা ওলাই যাওক আপুনি ওলাই যাওক কিশোৰ তই ঘৰখনত এইবোৰ কি কৰিবলৈ লৈছ আৰু কিহৰ কাৰণে কৰিছ কিবা এটা সুধি আছো তোক ক'ত কি হোৱা দেখিলা একো হোৱা নাই একো যদি হোৱাই নাই তেনেহ'লে কণমানিজনী তই আমাৰ বুকুৰ মাজৰ পৰা আঁতৰাই আনিবলৈ বিচাৰিছ কিয় বুকুৰ ৰুমেৰে তাই ভৱিষ্যত নগঢ়ে তাইক এটা ভাল সংস্কাৰৰ প্ৰয়োজন সংস্কাৰ তাইৰ ভৱিষ্যতটো গঢ়াৰ কাৰণে তাইক তই এইখন ঘৰৰ পৰা নি মোমায়েকৰ ঘৰত ৰখাৰ সিদ্ধান্ত লৈছ তাত ওচৰত কোনখন স্কুলত পঢ়িব তাই কোনখন স্কুলত তাইক এডমিশ্যন দিবি মই জনাততো সেই অঞ্চলৰ পৰা এই 10 বছৰত মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন পাই এটা ষ্টুডেণ্টতো ওলোৱা নাই মই পঢ়িম মই স্কুললৈ যাম তোক মই কেনেকৈ পঢ়ুৱাম শুন তই চাগে আগৰ জন্মত কিবা পাপ কাম কৰিছিলি যে মোৰ দৰে বিধৱা এজনীক তই মা বুলি মাতিবলগীয়া হৈছে বিধৱা মানে কি মা মই জানাতো সেই অঞ্চলৰ পৰা এই 10 বছৰত মেট্ৰিকত ফাৰ্স্ট ডিভিজন পাই এটা ষ্টুডেণ্টটো উৰুৱা নাই পঢ়াত যি নহলো তাই অন্তত এখন সমাজত মূৰ তুলি থিয় হ'ব পাৰিব এইখন ঘৰত কোনে কি এনে কাম কৰিলে যাৰ কাৰণে তাই ইয়াৰ পৰা অতৰাই নিব লগা হৈছিল ই হল নকও কিয় তুমি সকলোবোৰ কথা জানিও নজনাৰ ভাও কিয় ধৰি আছা দেউতা কি অ আজিকালি বজাৰত ৰাস্তায় ঘাটে সকলোতে কেৱল আমাৰ ঘৰখনৰ চৰ্চা যাৰ কাৰণে নিখাক মই মাকৰ ঘৰলৈ লৈ যাব লগা হৈছে আমাৰ একমাত্ৰ কণমানি ছোৱালীজনীক মোমায়েকৰ ঘৰত ৰাখি পঢ়োৱাৰ সিদ্ধান্ত ল'ব লগা হৈছে আৰু খুব কম দিনৰ ভিতৰতে মই হয়তো এখন ঘৰ ত্যাগ কৰিম কাৰণ ইয়াত থাকিলে মোৰো সন্মান হানি হ'ব পাৰে কাৰণ এবাৰ হেৰাই যোৱা সন্মান কেতিয়াও ঘূৰি নাহে এইখন ঘৰত থাকিলে সন্মান হেৰাই কিহৰ কাৰণে সন্মান হেৰাই হা অবিনা তই মানুহৰ মুখে মুখে কেৱল আজিকালি এটাই কথা কি কি তোমাৰ হানো দীপক দা বৰ লগত কিবা মোৰ মুখ বন্ধ কৰিব পাৰিবা দেউতা কিন্তু ৰাস্তাই ঘাটে কৈ পুৰা কেইজনৰ মুখ বন্ধ কৰিবা বস্তুবোৰ বেগত কিয় ভৰাইছা মা আমি ইয়াত নাথাকো হুন আমি কলৈ যাম মা নাজানো কলৈ যাম একো ঠিক কৰা নাই তেতিয়া হলে অচিনাকি ঠাইত আমি ক'ত কেনেকে থাকিম ভগৱানে জন্ম দিছে যেতিয়া আমাক চাব কিন্তু নতুন ঠাইত গৈ মই ক'ত পঢ়িম তাত দেখোন মোৰ কোনো ফ্ৰেণ্ডক লগ নাপাম নাজানো তোক মই স্কুললৈ পঠিয়াব পাৰিম নে নোৱাৰিম কিয় মা মই পঢ়িম মই স্কুললৈ যাম তোক মই কেনেকৈ পঢ়ুৱাম শুন তই চাগে আগৰ জন্মত কিবা পাপ কাম কৰিছিলি যে মোৰ দৰে বিধৱা এজনীক তই মা বুলি মাতিবলগীয়া হৈছে বিধৱা মানে কি মা Pita Putra, Agbahale, SBI Life, SINTHAL Confidence Plus, Aru Aviva Life Insurance.